মোৰ ঘৰ হ্যাঁ প্ৰধানমন্ত্ৰী অন্তৰ্গত হ্যাঁ এই অন্তৰ্গত ভাস্কৰ ফাউণ্ডেশ্যনৰ দুৰাল মায়াৰ হেৰিয়াৰ পাঁচ মিস্ত্ৰী 45 দিন কাম কৰি দিলে কৰণাৰ্থে আজকাৰী সমুদ্ৰ নিৰ্বাচন সহ আমাৰ ঘৰ বনোৱাত ঘৰ বাৰী অন্ত কৰে আমাৰ ঘৰ আজি সম্পূৰ্ণ হ'ল ভাস্কৰ সন্নিশ্চয় যেন সম্পূৰ্ণ হ'ল শেষত মই ধন্যবাদ পূৰ্বান চৰকাৰ আনচাৰী দিয়া হ'ল কম দাম মোৰ ঘৰ বনোৱাৰ আৰু আমাৰ ঘৰ বন দেখাত কৰোঁ।